এইখিনি কি আপোনালোকে চাগে জানিছে নহয়নে দেখি ধৰিবই পাৰিছে একদম ধোঁৱা ওলাই আছে হয় মমো আজি মমো খিনি মই ঘৰতে বনাইছিলো আৰু কেনেকে বনাইছো ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰো বুলি ভাবিলো আহক তেনেহলে নমস্কাৰ মই চয়নিকা আকৌ আপোনালোকৰ ওচৰলৈ আহিলোঁ এইয়া দেখিছেনে মই প্ৰথমতে ময়দা লৈছোঁ পৰিমাণ অনুযায়ী ময়দা কমকৈ লৈছোঁ দেই মম' বনাবৰ কাৰণে আৰু লগত মই আটা এড কৰিছোঁ এয়া আটা দিছোঁ কাৰণ একেবাৰে ময়দা দিলে মানে ময়দাটো আনহেল্ডি হয় ন সেয়ে মই আটাও লগত দিছোঁ আৰু অকণমান নিমখ দিছোঁ এয়া সোৱাদ অনুসৰি নিমখ এড কৰিছোঁ এড কৰি এতিয়া আটা যেনেকৈ মাৰোঁ ধুনীয়াকৈ তেনেকৈ মই মাৰিম এইয়া অকণমান মই তেলো দিছোঁ মই মানে ছোৱালীজনীক খুৱাওঁ যিহেতু মই একদম ৰিফাইন চিফাইন খুব কম ব্যৱহাৰ কৰোঁ এয়া ধুনীয়াকৈ দৌটো আৰু এনেদৰে ময়দাখিনি ধুনীয়াকৈ দৌটো ৰেষ্ট কৰিবলৈ দিলোঁ আৰু ইফালে মই পিঁয়াজ মাংস অলপ লৈছোঁ আৰু চিজ লৈছোঁ এয়া চিজখিনি ধুনীয়াকৈ একদম পিহনা এখনত দি এনেদৰে কৰি লৈছোঁ আৰু ৰুটিখন মই ডাঙৰকে বেলি লৈছো বেলি লৈ এটা বাতিৰ সহায়ত এনেকে কাটিছো ধুনীয়াকে মানে বাৰে বাৰে কোনে সৰু সৰুকে বনাই থাকিব সেইকাৰণে মই এইটো টেকনিক লগাইছো আপোনালোকেও কৰিব পাৰে আৰু ইয়াত দেখিছেনে এখন ৰুটিৰ পৰা মই চাৰিখন বনালো এনেদৰে এতিয়া এইয়া ইডলি ষ্টেণ্ডালকে ব্যৱহাৰ কৰিম আৰু ইডলি ষ্টেণ্ডডালত ধুনীয়াকে মিঠাতেল অকণ সানি ললো লৈ মম' কেইটা ধুনীয়াকে চেপ দি দি এয়া দি দিলো মোৰ মমো হৈছে দেখিছেনে একদম ধোঁৱা ওলাই আছে কালাৰটো কেনেকুৱা হৈছে জনাবচোন একদম কিনা নিচিনা হৈছেনে আৰু ভিডিঅ'টো কেনেকুৱা লাগিল জনাব যদি ভাল লাগিছে আপোনালোকেও ঘৰত এবাৰ বনাই খাব দেই একদম দেখাতো মানে দোকানৰ নিচিনাই হৈছে আৰু খাবলৈ আৰু সোৱাদ হৈছে আৰু এইফালে চুপ চুপটো মই ভিডিঅ' নকৰিলোঁ সেয়ে আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব আজিলৈ আহিছোঁ বাই